এভৰিৱান মই তানিয়া আজি মই মোৰ আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিছোঁ আজি মই স্বৰাজ 855 FAৰ কাষ্টমাৰৰ কিছুমান গুৰুত্বপূৰ্ণ তথ্য লৈ আহিছোঁ তেতিয়াহ'লে আহক আজি আমাৰ ভিডিঅ'টো আৰম্ভণি কৰোঁ कि आपने तो निजे यूज कर लिया यूज करी आपने कितने का सर्विस कितने का মই এই স্বৰাজ 855 মডেল স্বৰাজ ব্যৱহাৰ কৰি আটাইতকৈ সুখী এইটো কাৰণতে সুখী স্বৰাজৰ এতিয়ালৈকে মই কোনো অসুবিধা পোৱা নাই ইয়াক ব্যৱহাৰ কৰি চাই আমি টেইলৰ চলাই আছোঁ তাৰপিছত নাঙলৰ ব্যৱহাৰ কৰোঁ আপোনাৰ মই যিটো নাঙল লৈছোঁ 42 ৰটভেটাৰ 42 স্বৰাজৰে কিন্তু ইয়াৰ নাঙলৰ ক্ষমতা যিটো নাঙলটো ভাল পোৱা ক্ষমতা ইয়াৰ বাকী গাড়ীৰ তুলনাত বৰ ভালে ইয়াৰ ফিনিচিংটোও ভাল হয় স্বৰাজৰ শক্তিও ভাল তাৰপিছত টেইলৰৰ ক্ষেত্ৰতো ক'ব পাৰি টেইলৰ মানে কোনোদিন ফাঁচা যে গাড়ীখন যে তোমাৰ ধৰি যাব তেনেকুৱা নহয় ইয়াৰ শক্তি অত্যাধিক বেছি আৰু স্বৰাজ লৈ মোৰ বৰ সুখী কাৰণ স্বৰাজে তাৰমানে কি যিখিনি মই খেতিয়ক হিচাপে স্বৰাজখন ব্যৱহাৰ কৰি যিখিনি লাভৱান হৈছোঁ তাৰমানে কিছুমান গাড়ী ল'লে খৰচটো অধিক হয় কিন্তু মই স্বৰাজৰ পৰা একদম মানে বহুত সকাহ পাইছোঁ আৰু যদি লয় আপুনি চাকৰি পেলাই যদি লয় আপুনি স্বৰাজ ল'ব চাই আছে স্বৰাজ লৈ মই মোৰ সুখী আৰু স্বৰাজৰ কোনো বৰ বিশেষ কাম নাথাকে কিন্তু আপুনি সময়মতে ইয়াক ছাৰ্ভিচিং কৰাটো অত্যাৱশ্যক ছাৰ্ভিচিংটো সেইটো আপোনাৰ নিজৰ কথা যে ছাৰ্ভিচিং নকৰিলেও বহি থাকিল তেতিয়া গাড়ীখনে কষ্ট পায় ফিল্টাৰবিলাক জাম হয় তেলৰ মাইলেজ ভাল আছে আপোনাৰ তেল ইমান নাখায় হাল বালেও ইমান নাখায় ইয়াত বিঘা মাটি হয়তো 1 লিটাৰ তেল যাব তাৰে ওপৰতো নাখায় আপুনি লাভৱান হ'ব পাৰে যদি স্বৰাজ লয় আৰু কিছুমানে কয় সাইড গিয়াৰত থাকিলে মাজৰ গিয়াৰটো এতিয়া যিহেতুকে পাৱাৰ ষ্টাৰিং আছে গতিকে 2-1 দিনতে আপুনি ইয়াক শিকি ল'ব পাৰিব বৰ বেছি বিশেষ কঠিন নাই এই 855 মডেলটোৱে এইটো এটা কাম কৰে ই বেকত উৎসৱ এই গাড়ীটো আচলতে গাড়ীৰ ভিতৰত ৰাজা গাড়ী এইটো আপুনি এই চাইলেঞ্চাৰটো এই চাইলেঞ্চাৰটো যদি আপুনি কিছুমান ইয়াৰ এইটো যিটো এটা শক্তি বাকী গাড়ীৰ চাউণ্ডৰ লগত এই গাড়ীৰ চাউণ্ডটো নিমিলে ইয়াৰ যিটো চাউণ্ড চাইলেঞ্চাৰৰ চাউণ্ড আপুনি গম পাব যে এইখন স্বৰাজ আহি আছে ষ্টাৰিংটো কিছুমান গাড়ীৰ ষ্টাৰিং আছে ইয়াত সহজতে ঘূৰাব নোৱাৰে টানি কিন্তু ইয়াতো হ'ল পাৱাৰ ষ্টাৰিং কিছুমান হাইড্ৰলিকৰ প্ৰব্লেম এইবিলাক ঠিক আছে হাইড্ৰলিকৰ কোনো হেৰি নাই এই বক্সটো আছে এইটো 2 বছৰ হ'ল ইয়াত কোনো ফিউজ যোৱাৰ কোনো চিষ্টেম নাই